No. But kala sob khai gusle. So hello everyone. Hello everyone and welcome back to the channel. So aji as you can see ako ko say as you can see only bahut ba koi thako. So as you can see moi eta V3 YAMAHA V3 ekhon cholai asu. Dekhi ta gom paise sage. To বৰ্তমান মই আকৌ সেম মেকওভাৰ ভিডিও হ'ব এটো একদিন খুব মেকওভাৰ ভিডিও হৈ আছে ভাই কোন কি হবে ফৰডৰ ভাল লাগিলে ওয়া আজি বহুত ভিৰছন ভিৰ মানে সব ঘৰলৈ ভৰিছে নেকি কাৰফিউ কাৰণে আৰে বাবা তো মই ক'ত আছিলোঁ তো বৰ্তমান একেদিন খুব মেকওভাৰ ভিডিও হৈ আছে তো তাকে এখনো মেকওভাৰে হ'ব তো এখন মেকওভাৰ কৰিবৰ কাৰণে দৰকাৰ হ'ব ৰেপছ তো ফিনাইল ৰেপছ দৰকাৰ হ'ব কাৰণে এতিয়া গৈ আছোঁ ফিনাইল ৰেপছ আনিবলৈ আৰু 2-3টা মান ডিকেলছ বনাম মেবি লগাবৰ কাৰণে পিঠি বিষাই গৈছে কিন্তু এখন ভাল লাগিছে দেই ৰেলি কাৰ নিচিনা লাগিছে এল্টখন পিঠিহে বিষাই গৈছে স্পাইনেল কৰ্ডডাল বিষাইছে এখন মাইলেজ ফ্ৰেণ্ডলি বাইক হয় দেই মাইলেজ ফ্ৰেণ্ডলি বাইক হয়তো 45 মাইলেজ দেখাই আছে 45.9 46 লাহে লাহে চলাই আছোঁ কাৰণে ষ্টিল এনেকুৱা ভিৰত হৈ গ'ল আৰু কেটেনকিখন তো বৰ্তমান এতিয়া গৈ আছোঁ ফিনাইল ৰেপছ কিনিবলৈ তাৰপিছত ঘৰলৈ যাম ঘৰত গৈ কেনেই কৰিম আৰু চেম জেগা চেম স্পটতে হ'ব আৰু ৰেকৰ্ডিংখিনি তো এতিয়া বৰ্তমানতো পিঠি বিষাইছে বহুত বেয়া বিষাইছে পিঠি ক'ত নহৈছে ডিচি একদম কমফৰ্টেবল পোৱা নাই চলাই কিবা উশাহ নোপোৱা নিচিনা লাগি যায় দেই হাউলি চলালে তেনেকৈ পেটটোৱে হেঁচা মাৰি দিয়া নিচিনা তো বৰ্তমান ফিনাইল ৰেপছখিনি কিনি লওঁগৈ তাৰপিছত ডাইৰেক্ট ঘৰত গৈ কেনে বাকী ভিডিঅ'খিনি কৰিম আৰু এবাৰ মই ফিনাইল ৰেপছকেইটা ৰেডেই হ'ব পেপাৰকেইটা ৰেডেই ল'ম ৰেড আৰু চিলভাৰ ল'ম ৰেড ভাল লাগে কাৰণে এনি টাইম ৰেডে লোৱা নিচিনা নহয় এইবাৰ কনচেপ্ট এটা লোৱা হৈছে এইটো মোৰ কাজিনটাৰ বাইক হয় তো কাজিনটোৰ হেলমেটটোৰ লগত কনচেপ্টটো লোৱা হৈছে তো হেলমেটটোত আছে ৰেড আৰু চিলভাৰ তো হেলমেটটো এক্সিছৰ হয় তো সেইটোৰ লগত কনচেপ্ট মিলাই কেনে এইখনত কৰিম তো চাওঁ কিমানখিনি মিলে চালে ৰ'দটো ওলাই গ'ল দেই ঘৰ বালতে নাছিলে গৰম লাগিছে যা সোনকালে পেপাৰ কিনি আনো ঘৰ আহি গ'লোঁ আৰু বৰ্তমান এইকেইটা পেপাৰ লোৱা হৈছে ৰেড এণ্ড গ্ৰে আজি অটো ফ'কাছ কৰি লৈছোঁ দেই বেছি পোক হ'ব পাৰে চ' এইটো ৰেড লৈছোঁ হয় খালি অলপ কোৱালিটি বেলেগ বুলি কৈছোঁ কাৰণ ইয়াত কোটিং এটা আছে এইটো এনেকুৱা এক্সট্ৰা কোটিং কোৱালিটি অলপ কাইণ্ড অফ ভাল বুলি কৈছে আৰু ৰেপিং পেপাৰ টাইপ চ' ট্ৰাই কৰি চাওঁ এইটো আৰু মেইন কনচেপ্টটো লোৱা আছে এইটো হেলমেটৰ পৰা এইটো তো ওপৰ পৰ্চন যোনটো আছে সেইটো এই পৰ্চনটো কৰিম ইয়াত টেংকটোত দেন ছাইডৰখিনি ভাবা হ'ব কি হয় চ' প্ৰথমে ডিচাইড কৰি লওঁ দেন কৰিম কেনেকৈ কৰিব লাগে
অলপ আইডিয়া পালোঁ দেই প্ৰথমতে একো ভাবিয়ে পোৱা নাছিলোঁ কি কৰিম কি নকৰোঁ দেন অলপ দেৰি ভাবি কিনে জাষ্ট এটা নৰ্মেল ষ্টাৰ্ট মাৰিলোঁ মাৰি কিনে অলপ কাইণ্ড অফ আইডিয়া এটা পালোঁ কেনেকৈ ষ্টাৰ্ট কৰিম একচুৱেলি প্ৰথমতে ব্ৰেইনটো ডাল হৈ আছিলে কেনেকৈ ষ্টাৰ্ট কৰিম বুলি কিন্তু নাও প্ৰায়ভাগ মোৰ বস্তুটো আইডিয়া পাই গ'লোঁ যে কেনেকৈ কোনটো কৰিম তো কনচেপ্টটো এইটো লৈ আছে তো ফাৰ্ষ্ট ষ্টেপটো আছিলে এইটো ইয়াৰ আছিলে দেন ফাৰ্ষ্ট পাৰ্টটো আছিলে তাৰ এইটো দেন সেইটো মিলাই হ'বলৈ কাৰণে এইটো দেন এতিয়া কাইণ্ড অফ অলপ মই অভাৰভিউ এটা পাই গ'লোঁ কেনেকৈ কি কৰিম চ' এতিয়া ষ্টাৰ্ট কৰোঁ তো দিনটো লাগি কিনে একবাৰখিনি হ'ল আৰু তো ভাইজাৰৰ মেইন ভাইজাৰ পাৰ্টটো হৈ গ'ল তো এনেকুৱা ভবা নাছিলোঁ দেই গোটেই ভাইজাৰখনে অলমষ্ট ফিল আপ হৈ যাব বুলি নাও এতিয়া সেই টেংকিৰ এই পৰ্চনটো কৰি লওঁ যোনটো খালী লাগিছে অলপ দেন ইটো চাইডে কৰিম যোনটো টাইম লাগিব ওলাই গৈছিলোঁ কাৰণে এতিয়া 9টা বাজিলে ৰাতি কৰি থাকিম বুলি তো সেইটোৱে এটা আছে টেংকি পাৰ্টটো হৈ গ'ল তো দেখিবলৈ তো অলমষ্ট মিলিছে হেলমেটটোৰ লগত তো মেইন মটিভটো হৈছিলে হেলমেটটোৰ লগত মিলোৱা তো অলমষ্ট হৈ গ'ল কিন্তু ট্ৰেক বাইকৰ নিচিনাই লাগিছে দেই ক'বলৈ গ'লে কেমেৰা জাষ্টিফাই কৰিব নোৱাৰিব পাৰে কিন্তু ৰিয়েলত ট্ৰেক বাইক নিচিনা লাগিছে তো এতিয়া ইটো চাইডে কৰোঁ দেন মাজৰ পাৰ্টটো কৰিব লাগিব টেংকি দেন কমপ্লিট হৈ যাব দেন বিৰল এটা ল'ব লাগিব দেই চৰি দেন বহুত কৈছোঁ দেন বিৰল এটা ল'ম দেন কমপ্লিট হৈ যাব তো এতিয়া ইটো চাইডে যাওঁ যোনটো এতিয়া ভিডিঅ' চিডিঅ' নবনাওঁ জল্দি কৰিব লাগিব টাইম নাই কাইলৈ ৰাতিপুৱা বাইকখন দি দিব লাগিব তো জল্দি কৰোঁগৈ অ'কে চ' আধা পাৰ্টটো হৈ গ'ল আৰু তো নোৱাৰোঁ আৰু দেই দেখাই নাজানিছে 11টা অলমষ্ট বাজি গ'ল 11টা আৰু নোৱাৰোঁগৈ বাকীখিনি খাই দেবে তো ইমান ভিজিবিলিটি ভাল হোৱা নাই ৰাতি হৈ গ'ল কাৰণে তো বাকী টেংকি পাৰ্টটো আৰু এই ফ্ৰণ্টৰ পাৰ্টটো কাইলৈ কৰি কিনে কমপ্লিট কৰি দিওঁ আৰু অ'কে তো এতিয়া হ'ল ডে 2 আৰু নেক্সট ডে'ৰ কাৰণে থৈ দিছিলোঁ এই টেংকি পাৰ্টটো যোনটো হ'ব এইটো তো এই পাৰ্টটো বনাম ইয়াত চ' কাইণ্ড অফ চিমিলাৰে হ'ব ইয়াত বনোৱাটো আৰু এটা RC উইণ্ডশ্বিল্ড এখন পৰি আছে দেই শ্লাইড ডেমেজ হৈ আছে অলপ এই চাইডটোত তো একো নাই লগাব পাৰি পেপাৰ লগাই কিনে তো কাৰোবাক লাগিলে ক'বা একদম কম দামত বিক্ৰী দিম দেই দেন এতিয়া ষ্টাৰ্ট কৰোঁ আৰু মাজৰ পাৰ্টটো এতিয়া সোনকালে শেষ কৰিব লাগে গৰম লাগিছে অ'কে চ' টেংকিৰ যোনটো পৰ্চন কৰিম গৈছিলোঁ সেইটো হৈ গ'ল তো কাইণ্ড অফ এনেকুৱা লাগে আৰু বেক চাইডৰ পৰা কিবা ভাল লাগে এই
টেংকিৰ যোনটো ভাইজাৰৰ পৰ্চন আছে সাইড ভাইজাৰ পৰ্চন এর লগত কিবা এটা লাগিছে তো উপৰৰ পৰা বেয়া নাই লগা হেলমেট লগত মিলাব লাগিছিল কাৰণে লৈ লো তো হেলমেটটো আছে এনেকুৱা দেন টেংকটো হ'ল এনেকুৱা তো যি হওক নহওক এইটো হৈ গ'ল দেন ফ্ৰণ্টৰ পাৰ্টটো কৰিব আছে তো জাষ্ট একো নকওঁ এইটা এইটো ৰেড কৰি দিম দেন এইটো চিলভাৰ কৰি দিম হৈ গ'ল বহুত হামি গ'লোঁ মই দেখাবতো নোৱাৰোঁ বাৰু ঘামখিনি তো ঠিক আছে তো সেইখিনিলৈ যাওঁ ফ্ৰণ্ট পাৰ্টটোলৈ ফাইনেলি কমপ্লিট হৈ গ'ল তো ফ্ৰণ্ট পাৰ্টটো হোৱাইটটো নিচিনা থ'লোঁ যোনটো আগৰ পৰাই আছিলে তো এতিয়া জাষ্ট এইটো ৰেড কৰি কিনে এইটো চিলভাৰ টাচ এটা দি কিনে বেয়া লগা নাই ক'বলৈ গ'লে এইটো তো ভাবিব লাগিব ইয়াত কিবা যদি লগো দিয়া হয় দিম বুলি যদি কয় তেতিয়া দি দিম তো ফাৰ্ষ্ট ভিডিঅ'কেইটা এইটোৱে হ'ব সঁচাকৈ ইয়াত এই তলত এইফালে মানে হাইস্কুলতে হয় এই তলত চাগে মিছনৰ ষ্টিকাৰটো লগাই দিম পাছত মেবি তো এতিয়া অভাৱিটো এইটোৱে হ'ল তো সেইটোতো ষ্টিকাৰ লগোৱা নহ'ল তো পাছত যদি লগোৱা হয় সেইটো ইনষ্টাগ্ৰামৰ ফটোতে দেখিবা লগোৱাৰ পাছত তো এইটোৱে আছিলে তো এতিয়া চিনেমেটিক শ্বট কেইটামান বাইকখনৰ So thank you for watching this video. I'll see you in the next one.